Hello everyone, welcome to Inspiration IAS. Our weekly current affairs series Assam Chronicles ole apnalokok moi swagatam janaisu. Ei series ami proti hoptahot gote hoptahot thoka Assam aru northeast related kisuman important news bilak discuss koru. Aji ei video ami 15 Junor pora 21st Junor mazot hua Assam specific ba northeast specific jibilak আমাৰ কারেন্ট অ্যাফেয়ার্স আছে হেতুৰ ওপৰত ডিসকাশন কৰিম আহক ভিডিওটোত আগবাঢ়ো আৰু চাও কি কি আমাৰ পৰীক্ষাৰ হিচাপত ইম্পৰ্টেন্ট নিউজ বিলাক আছিল সবতকে প্ৰথম সিটিজেন্স ফৰ্ম হিউম্যান চেইন টু প্ৰটেক্ট ট্ৰিজ ইন আম্বাৰী দিঘলীপুখুৰী এৰিয়া আমি সবে জানো যে গুৱাহাটীৰ বিভিন্ন ধৰণৰ ডেভেলপমেন্টাল ওয়ার্কস বিলাক চলি আছে আৰু ইতিমধ্যে তাৰে আন্ডাৰত বহুত কেইটা ধৰণৰ ফ্লাইওভাৰ্স বিলাকৰো কনস্ট্ৰাকশন হৈ আছে কিছুমান কনস্ট্ৰাকশন অলৰেডি ওভাৰ হৈ গৈছে এন্ড ফ্লাইওভাৰ্স বিলাক ওয়াৰ্কিংত আহিব কিছুমান আন্ডাৰ কনস্ট্ৰাকশন আছে আৰু কিছুমান এতিয়া প্ৰপোজাল ষ্টেটত আছে যাৰ মানে এটা স্যাংশন হোৱা এতিয়াও বাকি আছে বা নহলে স্যাংশন হৈ গৈছে তাৰে ৰিলেটেড এনভায়ৰনমেন্ট ক্লিয়াৰেন্স বা হে বিলাকৰ কামটো বাকি আছে ঠিক আছে তাৰে পৰা এটা ফ্লাইওভাৰ কনস্ট্ৰাকশনৰ যেটো প্ৰপোজাল আছিল তাৰে আন্ডাৰত এটা গভৰ্নমেন্টে এটা একচুয়ালি কবলৈ গলে গভৰ্নমেন্টে এটা ডিসিজন পাস কৰিলে যে এই ফ্লাইওভাৰটো কনস্ট্ৰাকশনৰ কাৰণে আম্বাৰী আৰু দিঘলীপুখুৰীৰ যেটো এৰিয়া আছে তাৰে ওচৰ পাজৰ থকা গছ-গছনি বিলাক কাটিব লাগিব ঠিক আছে সো গভৰ্নমেন্টৰ এই ডিসিজনটোৰ কাৰণে তাৰে ওচৰ পাজৰ থকা মানুহ বিলাকে নিজৰ ডিসকন্টেন্ট শো কৰিবলৈ অসম ষ্টেট মিউজিয়ামৰ সন্মুখত তেওঁলোকে এটা প্ৰটেষ্ট কৰিছিল পিসফুল প্ৰটেষ্ট আছিল হেতুত মানে এনেকুৱা নহয় যে বহুত কিবা তেওঁলোকে মানে পাব্লিক অৰ্ডাৰ হ্যাম্পাৰ কৰিছে বা হেনেকুৱা কিবা বাট এটা হিউম্যান চেইন ফৰ্ম কৰিছে সেই এৰিয়াটোত আপুনি এটা চাব পাৰে ইজনে হিজনৰ হাতত ধৰি পেলাই ৰাস্তাত থিয় হৈছে ইয়াতে আপুনি সৰু ল'ৰা ছোৱালীও দেখা পাব ইয়াতে আদবয়সীয়া মানুহ আমি দেখা পাই আছো সেই সময়টা আমি বয়সীয়া মানুহ ইয়াতে দেখা পাই আছো মানে এভৰি এজ গ্ৰুপৰ সিটিজেন্স বিলাকে ইয়াতে নিজৰ এনভায়ৰনমেন্টৰ প্ৰতি নিজৰ যেটো ৰোল আছে সেই বস্তুটো তেওঁলোকে ভাবিছে যে ইয়েস আমাৰ এটা দায়িত্ব আছে টুৱাৰ্ডছ আৰ এনভায়ৰনমেন্ট বিকজ এনভায়ৰনমেন্টৰ কাৰণে আমি বাচি আছো হেতুৰ কাৰণে তেওঁলোকে এটো প্ৰটেষ্টত ইয়াতে হিউম্যান চেইন এটা ফৰ্ম কৰি পেলাই থিয় হৈ গৈছিল বিভিন্ন ধৰণৰ স্লোগানস বিলাক তেওঁ দিছিলে প্লে কাৰ্ডস শো কৰিছিল ইয়াতে আপুনি চাব পাৰে অসমীয়াটো তেওঁলোকে স্লোগান লিখিছে গছ হত্যাৰ ওপৰত তাৰ পিছত ইংলিশতো লিখিছে বা বিভিন্ন প্লে কাৰ্ডস তেওঁলোকে ইউজ কৰিছে অল ইন অল তেওঁলোকে স্লোগানত যেটো ইউজ কৰিছিল এটো আছিল যে ডোন্ট ডিগ ইওর ওন গ্ৰেভ stop cutting the trees imagine nature without trees save Digholipukhuri for the sake of the environment and humanity etc ইয়াতে তেওঁলোকে এটো ক'ব খুজিছে যে গছ কটা নিজৰে কবলৈ গলে সিটা বনোৱা বা নিজৰ কাৰণে কবৰ খান্দাৰ সমানে হৈ পৰিব কাৰণ কিয় গছে আমাক প্ৰতিটো বস্তু দিয়ে উখাহৰ পৰা আৰম্ভ কৰি খাদ্যৰ পৰা আৰম্ভ কৰি ইত্যাদি আমাৰ কাৰণে বহুত কিবা কিবি গছে দিয়ে গৰমৰ দিনত আমি যেতিয়া আমাক মানে আমি থাকিব নোৱাৰা হয় সেই গছৰ ছাহতে গৈ পেলাই আমি থিয় হ'ব পাৰো সেই গছে আমাৰ শীতল বতাহ প্ৰদান কৰে সেই গছখিনিয়ে যদি আপুনি কাটি দিয়ে তেনে হলে মানৱ জাতি কলৈ যাবনো সো ইয়াতে এটা আপুনি বহুত ভাল এক্সাম্পল এটা পাব যত মানে প্ৰতিটো বছৰত আপুনি ইয়াতে চাব পাৰে 84 ইয়াৰ্স মানুহ এজনে কৈছে যে মই আজি 84 ইয়াৰ্সৰ হলো মোৰ কাৰণে থিয় হ'বলেও মানে মোৰ কাৰণে অলপমান প্ৰবলেম হয় মই বেছি ভালকে থিয় হ'ব নোৱাৰো কিন্তু এই গছ কটা লৈ পেলাই যেটো আমাৰ আসলতে হেৰিটেজৰ এটা পাৰ্ট হয় হেতু মই মানে চাব নোৱাৰা অৱস্থাত আছিল সেই কাৰণে মই ইয়াতে আহি পেলাই এটোৰ এগেইনষ্ট নিজৰ প্ৰতিবাদটো শো কৰি আছো প্ৰতিটো ক্ষেত্ৰৰ মানুহ আমি ইয়াতে দেখা পাইছো যেনেকে এজেপিৰ প্ৰেসিডেন্ট লুৰিনজ্যোতি গগৈও ইয়াতে পাৰ্ট লৈছে এক্টৰ মিৰেল কুডুজো ইয়াতে পাৰ্ট লৈছে আৰু বহুত ধৰণৰ মানুহ ইয়াতে পাৰ্ট লৈছে সো এই
এক্সাম্পলটো আপোনালোকে নিজৰ GS পেপাৰ 3 ব্যৱহাৰ কৰিব পাৰে এনভাইৰনমেণ্ট ৰিলেটেড য'ত এটা বহুত ভাল এক্সাম্পল এটা আহিব ৰোল অফ চিটিজেন অৰ ৰোল অফ দি কমিউনিটি ইন কনজাৰ্ভেশ্যন অফ বায়'ডাইভাৰ্চিটি এণ্ড এনভাইৰনমেণ্ট ঠিক আছে অলপমান আগবাঢ়ো আৰু নিজৰ নেক্সট নিউজটো লৈ যিটো অসমৰ নহয় বাট নৰ্থ ইষ্টৰ এটা ইম্পৰ্টেণ্ট কালচাৰ বিষয়ে আমি জানিব পাৰিম এইটো হয় যে ৰিচেণ্টলি নেপালৰ গভৰ্ণমেণ্ট আৰু নেপালৰ যিটো মাউণ্টেইনিয়াৰিং এছ'চিয়েশ্যন আছে তেওঁলোকে কাঞ্চনজংঘা পৰ্বতটোৰ এক্সপিডিশ্যনৰ কাৰণে এলাউ কৰিছিলে সেইটোক লৈ পেলাই তেওঁলোকে কিবা এটা প্লেনিং কৰি আছে এই প্লেনিংটো বা এই প্ৰপ'জেলটোক ছিকিমৰ যিটো কমিটি আছে ভুটীয়া লেপচা এপেক্স কমিটি তেওঁলোকে এইটো কণ্ডেম কৰিছে আৰু এইটো নেপালৰ গভৰ্ণমেণ্টক তেওঁলোকে ৰিকুৱেষ্ট কৰিছে যে আপোনালোকে এইটো ইমিডিয়েট এফেক্টত এইটো ৰখাই দিয়ক এইটো হল্ট কৰক কাৰণ কিয় মাউণ্ট কাঞ্চনজংঘা আমাৰ কাৰণে স্পিৰিচুৱেল আৰু কালচাৰেল ছিগনিফিকেঞ্চ হোল্ড কৰে ছিকিমৰ আমাৰ যিবিলাক ইণ্ডিজিনিয়াছ কমিউনিটিজ আছে তেওঁলোকৰ কাৰণে অলপমান চাই লওঁ যে ছিকিমৰ কাৰণে মাউণ্ট কাঞ্চনজংঘা কি ধৰণে ৰিলিজিয়াছ ছিগনিফিকেঞ্চ হোল্ড কৰে চ' চবতকৈ প্ৰথম কাঞ্চনজংঘাৰ যদি মই কথা কওঁ তেওঁলোকে এইটো এটা চেক্ৰেড মাউণ্টেইন হিচাপে ট্ৰিট কৰে চেক্ৰেড মাউণ্টেইন মানে এটা পবিত্ৰ পৰ্বতৰ দৰে ট্ৰিট কৰে তেওঁলোকে এণ্ড একৰ্ডিং টু দ্য ছিকিমিজ বুদ্ধিজম বিলিফ তেওঁলোকৰ যিটো লৰ্ড হয় তেওঁলোকৰ যিজন গাৰ্জেন ডিটি হয় ভগৱান হয় জংগা সেইটোৰ মানে মাউণ্ট কাঞ্চনজংঘা তেওঁলোকৰ এইটো বিলিফ আছে ইণ্ডিজিনিয়াছ বিলিফ যে এইটোৰ জংগা যিজন তেওঁৰ ভগৱান হয় সেইটোৰ ঘৰ হয় তেওঁ তাতে থাকে তাতে বাস কৰে যেনেকৈ আপুনি আমাৰ হিন্দু ধৰ্মটো এটা জানিব যে মাউণ্ট কৈলাশৰ প্ৰতি পেলাইও আমাৰ এটা হিন্দু বিলিফ এটা আছে যে কৈলাশ পৰ্বতত আমাৰ যিজন দেৱতা মহাদেৱ বা শিৱ যাক আমি কওঁ তেওঁ নিজৰ পত্নী পাৰ্বতীৰ লগত কৈলাশ পৰ্বতত বাস কৰে সেইটোৰ কাৰণে আমাৰ কৈলাশ পৰ্বতক লৈ পেলাই এটা আমি পবিত্ৰ পৰ্বত বুলি পেলাই সেইটোক ধৰোঁ সেইটো আমি মানে এটা তীৰ্থস্থল হিচাপে আমাৰ কাৰণে সেইটো এটা হয় চ' চিমিলাৰ বিলিফ হয় ছিকিমৰ মানুহবিলাকৰ কাৰণে মাউণ্ট কাঞ্চনজংঘা ঠিক আছে মাউণ্ট কাঞ্চনজংঘা অকল এইটোৱে নহয় বাট তেওঁলোকে নিজৰ এটা প্ৰটেক্টৰ হিচাপেও ট্ৰিট কৰে এণ্ড সেই বিলিফটোকে তেওঁলোকে কণ্টিনিউৱেশ্যনত বিভিন্ন ধৰণৰ ফেষ্টিভেল যেনেকৈ পাং লাপচলৰ কথা মই কওঁ তাতে ডিফাৰেণ্ট টাইপছ অফ প্ৰেয়াৰ্ছত বা চেলিব্ৰেশ্যনছত তেওঁলোকে এই পৰ্বতটোক পূজা কৰে অল ইন অল যদি মই কওঁ তেনেহ'লে মাউণ্ট কাঞ্চনজংঘা ছিকিমৰ মানুহবিলাকৰ কাৰণে এটা বহুত বেছি ৰিলিজিয়াছ ছিগনিফিকেঞ্চ হোল্ড কৰে তেওঁলোকৰ কাৰণে এইটো এটা ছিকিমিজ ইউনিটি স্পিৰিচুৱেল পাৱাৰ আৰু এনভাইৰনমেণ্ট হাৰমনিৰ কাৰণে এটা চিম্বলৰ দৰে হয় এণ্ড তেওঁলোকৰ এইটো এটা কালচাৰেল আইডেণ্টিটি দৰে মানে হোল্ড কৰে ঠিক আছে ছিকিমৰ মানুহবিলাকে এই এক্সপিডিশ্যনৰ কাৰণে মানে নেপালৰ গভৰ্ণমেণ্টকতো ৰিকুৱেষ্ট কৰিছে একে সময়তে তেওঁলোকে ইণ্ডিয়ান গভৰ্ণমেণ্টকো কৈছে যে তেওঁলোকে যাতে ছিকিমৰ মানুহবিলাকৰ কথাখিনি ৰাখক বিকজ ছিকিমে এটা স্পেচিয়েল status hold kore under the Indian Constitution that is Article 371F which emphasizes the protection of indigenous customs and religious sentiments of Sikkim ঠিক আছে এটা সিমিলাৰ প্ৰভিজন এটা স্পেচিয়েল প্ৰভিজন অসমৰ ক্ষেত্ৰতো আছে কোনটো আৰ্টিকল হয় হেতু আপোনালোকে তলত কমেন্টৰ জৰিয়তে আমাক জনাব আহক অলপমান আগবাঢ়ো নেক্সট যেটো নিউজত আছিলে এটো হয় অৰুণাচল ৰোড ম্যাপ টু অচিভ পাৱাৰ সেলফ সাফিসিয়েন্সি ঠিক আছে সো অৰুণাচল আমি সবে জানো নট অনলি অৰুণাচল বাট গোটেই নৰ্থ ইষ্টে হাইড্ৰো পাৱাৰ বা ক্লিন এনাৰ্জিৰ কাৰণে বহুত হাই পটেনশিয়েল ৰাখে সো হেতুৰ ৰাস্তাতে অৰুণাচলে কিছুমান স্টেপস লৈছিলে যেনেকে 2025 পৰা 35 মানে 2025 পৰা 35 যিটো ডিকেডটো আছে অৰুণাচলৰ কেবিনেটে ডিকেড অফ হাইড্ৰো পাৱাৰ হিচাপে ডিক্লেয়াৰ কৰিছে যাৰ আন্ডাৰত অৰুণাচলে মানে নিজৰ যিটো পটেনশিয়েল হয় পাৱাৰ হাউস অফ ক্লিন এনাৰ্জি হিচাপে নিজকে
মানে গঢ়ি তুলি ওলোৱাৰ এটা এইম ৰাখিছে য'ত টোটেল হাইড্ৰ' পাৱাৰ কেপাচিটি তেওঁলোকৰ থাকিব 58,000 মেগাৱাট ঠিক আছে এই পিৰিয়ডত ষ্টেটৰ এইম আছে বেলেঞ্চড মেগা লাৰ্জ আৰু স্মল হাইড্ৰ' ইলেক্ট্ৰিক প্ৰজেক্টছবিলাকৰ এটা বেলেঞ্চড মিক্স বনাব যে গোটেই ষ্টেটটোত তেওঁলোকে বিভিন্ন ধৰণৰ হাইড্ৰ' পাৱাৰ প্ৰজেক্টছবিলাক ইমপ্লিমেণ্ট কৰিব ডিপেণ্ডিং অন দ্য টেৰেইন মেগা লাৰ্জ আৰু স্মল হিচাপে ইতিমধ্যে ইণ্ডাষ্ট্ৰিয়েল ইক'চিষ্টেমো ফষ্টাৰ কৰিব এণ্ড অফক'ৰ্ছ এমপ্লয়মেণ্ট জেনেৰেশ্যনটো হ'বই য'ত ছেল্ফ এমপ্লয়মেণ্ট অপৰচুনিটিজো থাকিব ঠিক আছে চ' এইটো আছিলে অৰুণাচল স্পেচিফিক বাট এনাৰ্জি ছেল্ফ ছাফিচিয়েঞ্চিৰ কাৰণে অৰুণাচল বুলিয়ে নহয় গোটেই নৰ্থ ইষ্টে অলপমান আগবঢ়াৰ দৰে হৈছে এণ্ড ৰিচেণ্টলি 17-18 জুনত মানে লাষ্ট উইকৰ যদি মই কথা কওঁ গুৱাহাটীত এটা নৰ্থ ইষ্ট পাৱাৰ কনক্লেভ কনক্লুড হৈছিলে য'ত নৰ্থ ইষ্টৰ গোটেই 8টা ষ্টেটছে পাৰ্ট লৈছিলে আৰু বিভিন্ন ধৰণৰ ডিছকাশ্যন তাতে কৰিছিলে ঠিক আছে অলপমান আগবাঢ়ি পেলাই আমি চাওঁ যে কি ডিছকাশ্যন হৈছিলে কি এইম তেওঁলোকে লৈছিলে চ' চবতকৈ প্ৰথম যদি ডেটটো মই কওঁ তেনেহ'লে 17 আৰু 18 জুনত এইটো হৈছিলে 2025 গুৱাহাটীত হৈছিলে অৰ্গেনাইজ কোনে কৰিছিলে ইট ৱাজ ইণ্ডিয়ান ইলেক্ট্ৰিকেল এণ্ড ইলেক্ট্ৰনিক্স মেনুফেকচাৰাৰ্ছ এছ'চিয়েশ্যন টু এড্ৰেছ এনাৰ্জি চেলেঞ্জেছ এণ্ড আনলক পাৱাৰ potential of north east so main objective দুটা যদি মই কওঁ তেনেহ'লে এইটো সবতকৈ প্ৰথম আছিলে আমাৰ নৰ্থ ইষ্ট ৰিজনত যিখিনি এনাৰ্জি ৰিলেটেড চেলেঞ্জেছবিলাক আছে সেইখিনি এড্ৰেছ কৰা আৰু নৰ্থ ইষ্ট ইণ্ডিয়াৰ যিখিনি পাৱাৰ পটেঞ্চিয়েল আছে সেইখিনি আনলক কৰাৰ তেওঁৰ মেইন অবজেক্টিভ আছিলে তাৰে আণ্ডাৰত এই কনক্লেভৰ এইমৰ যদি মই কথা কওঁ তেনেহ'লে এনাৰ্জি ছেল্ফ ছাফিচিয়েঞ্চি প্ৰমোট কৰা নৰ্থ ইষ্টত তাৰে আণ্ডাৰতে আমি দেখিলোঁ যে অৰুণাচলে কি ধৰণে ডিকেড অফ হাইড্ৰ' পাৱাৰ আৰু বিভিন্ন ধৰণৰ এইম লৈছে চ' এই কনক্লেভৰো এইম আছিলে যে এনাৰ্জি পাৱাৰ ছেল্ফ ছাফিচিয়েঞ্চিটো প্ৰমোট কৰা যায় নৰ্থ ইষ্ট ৰিজনত পাব্লিক আৰু প্ৰাইভেট ইনভেষ্টমেণ্ট এট্ৰেক্ট কৰা যায় পাৱাৰ ছেক্টৰত এতিয়ালৈকে আমি জানো যে পাৱাৰ ছেক্টৰত পাব্লিক ইনভেষ্টমেণ্টটো থাকেই বাট নৰ্থ ইষ্টত প্ৰাইভেট ইনভেষ্টমেণ্ট অলপমান কম আছে পাৱাৰ ছেক্টৰৰ ক্ষেত্ৰত চ' প্ৰাইভেট কোম্পানীজবিলাকে প্ৰাইভেট ষ্টেক হোল্ডাৰ্ছবিলাকে যাতে আহি পেলাই ইয়াতে ইনভেষ্টমেণ্ট কৰক সেইটো এটা এইম লোৱা হৈছিলে নেক্সট হাইড্ৰ' পাৱাৰ স্মাৰ্ট গ্ৰিড আৰু ৰিনিউৱেবল এনাৰ্জি ইণ্টিগ্ৰেশ্যনৰ ওপৰত ডিছকাশ্যন কৰা হৈছে আৰু ৰিজনেল কোঅপাৰেশ্যন এণ্ড ইণ্টাৰষ্টেট পাৱাৰ ইনফ্ৰাষ্ট্ৰাকচাৰটো ষ্ট্ৰেংথেন কৰা মানে এনেকুৱা নহয় যে কোনোবা এটা ষ্টেট অকল নিজৰ কাৰণে কামটো কৰি আছে বাট এইটো এটা কোঅপাৰেশ্যনত চলিব হেন্স লিডিং টু এ কোঅপাৰেটিভ ফেডাৰেলিজম ইন কেছ অফ পাৱাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ঠিক আছে চ' এই কনক্লেভটোৰ যিটো এইমটো আছে আপোনালোকে কোঅপাৰেটিভ ফেডাৰেলিজমৰ আণ্ডাৰত এটা এক্সাম্পল হিচাপে ল'ব পাৰে যে নৰ্থ ইষ্টৰ ষ্টেটছবিলাকে এই বস্তুটো এজ এ এইম লৈছে যদি মই পাৰ্টিচিপেটিং ষ্টেক হোল্ডাৰ্ছৰ কথা কওঁ তেনেহ'লে 8টা যিকেইটা নৰ্থ ইষ্ট ষ্টেটছ আছে 7 sisters and 1 brother গোটেইকেইটা ষ্টেটৰে যিকেইজন পাৱাৰ মিনিষ্টাৰ্ছ আছিলে তেওঁলোকতো আছিলে তাৰে লগত পাৱাৰ গ্ৰিড নিপকো PFC আৰু RECৰ ছিনিয়ৰ অফিচিয়েলছবিলাক আছিলে মেজৰ পাৱাৰ ছেক্টৰ কোম্পানীজবিলাকৰ ৰিপ্ৰেজেণ্টেটিভছ আহিছিলে এণ্ড ভেৰিয়াছ টেকন'লজি প্ৰভাইডাৰ্ছ যেনেকৈ কিম্বাল প্ৰাইভেট লিমিটেড ঠিক আছে অলপমান চাওঁ কি ডিছকাশ্যনছ হৈছিলে এণ্ড তাৰে ৰিলেটেড হাইলাইটছবিলাক সবতকৈ প্ৰথম যে এইটো কোৱা গ'ল যে নৰ্থ ইষ্ট ৰিজনৰ একচুৱেলি যিটো হাইড্ৰ' পটেঞ্চিয়েল আছে সেইটো 58,000 প্লাছ মেগাৱাটৰ হয় তাতকৈ বেছি হয় কম নহ'ব এণ্ড এইটো লাৰ্জলি আনটেপড হয় মানে যিমান হ'ব লাগে সেইটো এতিয়ালৈকে ইউটিলাইজ হোৱা নাই ঠিক আছে নেক্সট যিটো ডিছকাশ্যন টেবলত আছিলে এইটো হয় যে নাগালেণ্ড currently meets only 10% of its electricity demand মানে নাগালেণ্ডৰ গোটেই নাগালেণ্ডত যিমান ইলেক্ট্ৰিচিটি কনজাম্পশ্যন হয় যিমান তেওঁলোকৰ এনাৰ্জি ডিমাণ্ড আছে তাৰ অকল 10% হে নাগালেণ্ডে জেনেৰেট কৰিব পাৰে বাকী তেওঁলোকে বাকী ষ্টেটছ বা বাহিৰৰ পৰা
এনাৰ্জি ল'ব লগা পৰে মিজোৰামৰ ক্ষেত্ৰত যদি মই কওঁ তাতে স্মল হাইড্ৰ পাৱাৰ প্ৰজেক্টছবিলাকৰ ৰিভাইভ কৰাৰ কথা কোৱা গৈছে য'ৰ এপ্ৰক্সিমেট পটেঞ্চিয়েল থাকিব 3600 মেগাৱাট স্মাৰ্ট মিটাৰ্ছ আৰু এডভান্স মিটাৰিং ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্টছ লঞ্চ কৰা গৈছে মনত ৰাখিব যে এইটো কিছুমান ষ্টেটতে হৈছে গোটেইকেইটা নৰ্থ ইষ্ট ষ্টেটত হোৱা নাই এণ্ড ষ্টেটছকেইটাৰ নাম হ'ল অসম মেঘালয় নাগালেণ্ড অৰুণাচল আৰু ছিক্কিম এই নামকেইটা আপোনালোকে মনত ৰাখিব আপোনালোকৰ প্ৰিলিমছত হয়তো এইটো আহিব পাৰে যে কোনটো ষ্টেটত বা কোনটো নৰ্থ ইষ্টাৰ্ণ ষ্টেটত স্মাৰ্ট মিটাৰ্ছ আৰু AMIৰ প্ৰজেক্টটো লঞ্চ কৰা হৈছিলে ঠিক আছে IEMA 60 to 70,000 crore rupeesৰ ইনভেষ্টমেণ্ট তৰ কথা কৈছে যে অল টোটেল ইয়াতে যিটো ইনভেষ্টমেণ্ট হ'ব সেইটো মোটামুটি 60,000 পৰা 70,000 crore টকাৰ হ'ব আৰু এইটো এটা অপৰচুনিটি হ'ব নৰ্থ ইষ্ট পাৱাৰ ছেক্টৰ ইন দ্য নেক্সট ডিকেড ঠিক আছে ইনফ্ৰাষ্ট্ৰাকচাৰ ফ'কাছৰ যদি মই কথা কওঁ তেনেহ'লে মেইন ফ'কাছ তেওঁলোকে কৈছিলে ট্ৰান্সমিশ্যন নেটৱৰ্ক আৰু লাষ্ট মাইল কানেক্টিভিটিৰ এক্সপেনশ্যনৰ কথা ডিচেণ্ট্ৰেলাইজড পাৱাৰ সোলাৰ পাৱাৰ চিষ্টেমছ মানে যিবিলাক সোলাৰ পাৱাৰ চিষ্টেমছ আছে সেইটো ডিচেণ্ট্ৰেলাইজেশ্যনৰ কথা কোৱা গৈছে আৰু গ্ৰীণ এণ্ড স্মাৰ্ট এনাৰ্জি সলিউশ্যনছক প্ৰমোট কৰাৰ কথা কোৱা গৈছে চ' ইয়াতে এটা কুৱেশ্যন মই আপোনালোকক সুধিম যে ৰিচেণ্টলি যিটো আছাম বাজেট পাছ হৈছিলে তাতে তিনিটা লোকেশ্যনছ তিনিটা আমাৰ অসমৰ ঠাইৰ কথা কোৱা গৈছিলে যাক ক্লিন এনাৰ্জিৰ হাবৰ হিচাপত ডেভেলপ কৰাৰ কথা কোৱা গৈছে সেই তিনিটা জেগাৰ নাম আপোনালোকে কমেণ্টত লিখিব কুৱেশ্যনটো আৰু এবাৰ শুনি লওক এইবাৰ যিটো অসম বাজেটটো যেতিয়া পাছ কৰা হৈছিলে সেই অসম বাজেটত তিনিটা লোকেশ্যনৰ বিষয়ে কোৱা গৈছিলে অসমৰ সেই তিনিটা মানে এনেকুৱা কোৱা গৈছিলে যে এটাটো ইকো টুৰিজম আছিলে তাৰে লগত ক্লিন এনাৰ্জি হাব হিচাপে সেইটো ডেভেলপ কৰা যাব সেই তিনিটা জেগাৰ আপোনালোকে নামটো কমেণ্টত লিখিব ঠিক আছে অলপমান চাওঁ যেনেকৈ আমি মেইন অবজেক্টিভছত চাইছিলোঁ যে এনাৰ্জি ৰিলেটেড যিবিলাক চেলেঞ্জেছ আছিলে সেইবিলাক এড্ৰেছ কৰাৰ অবজেক্টিভ আছিলে চ' এই ডিছকাশ্যনৰ পিছত ডেফিনেটলি কিছুমান চেলেঞ্জেছ আইডেণ্টিফাই কৰা গৈছিলে আহক সেইটো একবাৰ আমি চাই লওঁ যেনেকৈ চবতকৈ প্ৰথম যিটো চেলেঞ্জ ফেচ কৰে নৰ্থ ইষ্টৰ এনাৰ্জি ছেক্টৰে সেইটো হয় ডিফিকাল্ট টেৰেইন এণ্ড লিমিটেড কানেক্টিভিটি আমি চবেই জানো যে নৰ্থ ইষ্ট ৰিজনৰ যিটো টেৰেইন হয় সেইটো হোমোজিনিয়াছ নহয় তাৰ আমি ইয়াতে প্লেইনছো পাওঁ আমি ইয়াতে হিলছো পাওঁ আৰু হিলছ একচুৱেলি বহুত ডাঙৰ ডাঙৰ আমি এইটোও জানো যে নৰ্থ ইষ্টত হিমালয়ৰো অলপমান পাৰ্ট আহি পৰে চ' এইটোৰ কাৰণে আমাৰ ইয়াতে অ'ভাৰঅল যিটো টেৰেইন আছে সেইটো অলপমান ডিফিকাল্ট হয় যিটোৰ কাৰণে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট অলপমান আমাৰ কাৰণে প্ৰব্লেমেটিক হয় আৰু সেইটোৰ কাৰণে কানেক্টিভিটি অলপমান লিমিটেড থাকে নেক্সট যিটো চেলেঞ্জ আইডেণ্টিফাই কৰা গৈছে এইটো হয় লেক অফ ফাণ্ডিং আৰু প্ৰাইভেট ইনভেষ্টৰ হেজিটেশ্যন ঠিক আছে চ' এটা লেক অফ ফাণ্ডিংটো থাকিলে তাতে আমাৰ প্ৰাইভেট ইনভেষ্টৰ্ছবিলাকে নৰ্থ ইষ্টত অলপমান কম মানে ইনভেষ্টমেণ্ট কৰে এইটোক লৈ পেলাই অলপমান হেজিটেশ্যন আমি আইডেণ্টিফাই কৰিছোঁ নেক্সট ৰেগুলেটৰী আৰু এনভাইৰনমেণ্টেল ক্লিয়াৰেঞ্চ regulatory and environmental clearance delays environmental clearance বিলাক আমাৰ যিবিলাক ৰেগুলেশ্যন থাকে সেইবিলাক অলপমান ডিলে হয় মানে ইজিলি সেইটো পাছ হৈ নাযায় সেইটো এটা চেলেঞ্জ হৈছে নেক্সট ষ্টেটছৰ মাজত কোৰ্ডিনেশ্যনটো ইনএডেকুৱেট হৈ আছে যেনেকৈ মই অলপ আগতে কথা ক'লোঁ যে এইমত তেওঁলোকে কৈছে যে ৰিজনেল কোঅপাৰেশ্যনটো ষ্ট্ৰেংথেন কৰাৰ কথা কোৱা গৈছে মানে কোঅপাৰেটিভ ফেডাৰেলিজমৰ কথা কোৱা গৈছে সেইটো এটা চেলেঞ্জ হিচাপেও আইডেণ্টিফাই কৰা গৈছে যে ষ্টেটছবিলাকৰ মাজত নিজৰ এটা মিলা প্ৰীতিটো নাই কোঅৰ্ডিনেশ্যনটো নাই মানে লেক অফ কোঅপাৰেটিভ ফেডাৰেলিজম ইন কেছ অফ এনাৰ্জি ডিষ্ট্ৰিবিউশ্যন অৰ এনাৰ্জি ছেক্টৰ আমাৰ ইয়াতে আইডেণ্টিফাই কৰা গৈছে চ' যদি চেলেঞ্জ আইডেণ্টিফাই হৈছে চ' ডেফিনেটলি এইটোৰ ওপৰত কাম কৰা যাব এণ্ড চেলেঞ্জেছবিলাক ৰেক্টিফাই কৰি পেলাই আমি আগবঢ়াটোৱে আমাৰ গ'লটো এচিভ কৰিবলৈ আমাক হেল্প কৰিব ঠিক আছে এই পাৱাৰ কনক্লেভৰ যদি ছিগনিফিকেঞ্চৰ কথা কওঁ তেনেহ'লে ডেফিনেটলি এইটো চবতকৈ প্ৰথম হ'ব ইণ্ডিয়াৰ যিটো নেট জিৰ' গ'ল আছে 2070লৈকে সেইটোক এইটো ছাপৰ্ট কৰে এক্ট ইষ্ট পলিচি
যিটো আছে সেই বস্তুটো অলপমান আগবঢ়াই নিয়ে বিকজ ক্ৰছ বৰ্ডাৰ পাৱাৰ ট্ৰেডৰ কথা কোৱা গৈছে ৰিজনেল পাৱাৰ ইনইকুৱালিটিটো ৰিডিউচ কৰে আৰু ডেভেলপমেণ্ট বুষ্ট কৰিব যিহেতু ষ্টেটছবিলাকে গোটেইখিনি মিলি পেলাই পাৱাৰ জেনেৰেশ্যনত কাম কৰিব আৰু ইজনে সিজনক ছাপৰ্ট কৰি পেলাই চলিব চ' ডেফিনেটলি যিটো ৰিজনেল পাৱাৰ ইনইকুৱালিটি আছে সেইটো ৰিডিউচ কৰিব হ'ব আৰু এইটোৰ কাৰণে আমাৰ ডেভেলপমেণ্টটো আগবাঢ়িব এণ্ড এনাৰ্জি এক্সেছ ইকনমিক এক্টিভিটি আৰু লোকেল এমপ্লয়মেণ্ট এনহান্স হ'ব ঠিক আছে চ' it was related to the Northeast Power Conclave which recently conclude hole and these are some mains related questions jikhini apunaloke attempt koribo pare and jibilake eibar mains appear koribo although etialake prelims or result out hua nai but still mains preparation moi kom je apunaloke continue rakhok irrespective of the result because jodi apunalokor result clear hoy tene hole definitely ebar apnar mains preparation eto helpful thakibo aru kiba karonot jodi apnar prelims tu nohoy at least apunaloke next year or kane preparation prepared hoi thakibo ঠিক আছে আপোনালোকে এই কোৱেশ্চনছ বিলাক ঘৰত এটেম্প কৰিব পাৰে আৰু যদি বিচাৰে যে এই কোৱেশ্চনছ বিলাকক আমি ৰিভিউ কৰো আপোনালোকক আমি আপোনাৰ ফিডবেকটো দিয়া যায় তেনেহলে কোৱেশ্চনছ বিলাক পিডিএফ ফৰমেটত কনভাৰ্ট কৰি আপোনালোকে এই নম্বৰটোত পঠিয়াই দিব পাৰে এণ্ড আপোনালোকে উইদিন 24 আৱাৰ্ছ নিজৰ ৰিভিউটো পাই যাব Next, যিটো নিউজ আছিলে it was off season vegetable farming gaining ground in state আমাৰ state government actually off season vegetable farming to কিছু সময়ৰ পৰা মানে promote কৰি আছে off season vegetable farming মানে যিখিনি বৰ্তমান off season সবজি বিলাক হয় যেনেকৈ for example পালেং শাকৰ যদি মই কথা কওঁ বা হেনেকুৱা ধৰণৰ শাক পাচলিৰ যদি মই কথা কওঁ নৰমালি হেবিলাক আমি ঠাণ্ডা কালত বেছিকে পোৱা যায় but state government অলপমান কি কৰিছে এই যেনেকৈ পালেং শাকৰ যদি মই এক্সাম্পলটো লওঁ সেইটো গৰমৰ দিনতো মানে প্ৰডাকশ্যনৰ প্ৰতি অলপমান আগ্ৰহ দেখাইছে যোৱা বছৰ দ্যাট ইজ 2024-25 ৰ যিটো ফাইনেন্সিয়েল ইয়াৰ আছে শিৱসাগৰ এইটো এটা ট্ৰায়েল বেচিছত কৰা গৈছিলে যিটো সাকসেসফুল হৈছিলে এণ্ড তাৰে পিছত অসমৰ 11টা ডিষ্ট্ৰিক্টত state government etu as a pilot project launch koruaise district keta hol Dima Hasao Karbi Anglong West Karbi Anglong Dibrugarh Jorhat Honitpur Golaghat Hibohagor Majuli Kamrup Metro aru Kamrup Rural ঠিক আছে এটো যদি মই কওঁ তেনে হলে অফ সিজন ভেজিটেবল প্ৰডাকশন টু দেখি পেলা গভৰ্নমেন্ট এটা বস্তু দেখিছে যে ফাৰ্মাৰ্স বিলাকৰ ইনকাম অলপ হলেও ইনক্ৰিজ কৰিছে সেই কাৰণে তেওঁলোকে এটো প্ৰমোট কৰি আছে আৰু অফ সিজন যদি মই হাউস ফাৰ্মিং বা পলি হাউস ফাৰ্মিংৰ যদি মই কথা কওঁ ইট ইজ এ কাইন্ড অফ প্ৰিচিজন ফাৰ্মিং অলসো বিকজ ইয়াতে আপোনালোকে সাইন্টিফিক আৰু মডাৰ্ন টেকনলজি বেস ফাৰ্মিং কৰিব লাগিব কাৰণ কি অফ সিজন হয় ঠিক আছে নেক্সট যদি আমি চাওঁ তেনেহলে কাজিৰঙা ন্যাশনাল পাৰ্কৰ পৰা যেটো 9th এডিশন গভৰ্নমেন্টে কৰিছিলে সেই বস্তুটো এতিয়া নোটিফিকেশনটো আকৌ ঘূৰাই ললে আৰু এডি নোটিফাই কৰি দিলে আৰু হেতু কাজিৰঙাৰ মেপৰ পৰা একচুয়ালি এতিয়া আউট হৈ গৈছে ঠিক আছে 2020-21ত গভৰ্নমেন্টে এটা এৰিয়া যেটো কাজিৰঙা ন্যাশনাল পাৰ্কত ইনক্লুড কৰিছিলে ইট ওয়াজ দ্য 9th এডিশন এটা কাইন্ড অফ এটা কৰিডৰ এনিমেল কৰিডৰৰ দৰে হেতু কাম কৰিলে হয় বহুতে এটো ক্ৰিটিসাইজও কৰিছে আহক অলপমান চাই লও যে কি হয় কোনটো এৰিয়া আছিলে আৰু এটো কেতিয়া ডিনোটিফাই কৰা গল সবতকে প্ৰথম 9th এডিশনটো কেতিয়া হৈছিলে এটো জুন 2021 ৰ সময়ত হৈছিলে য'ত এপ্ৰক্সিমেটলি 2570 হেক্টৰৰ এৰিয়া মকুৱা চাপৰি শোণিতপুৰ ডিস্ট্ৰিক্টত পৰে আৰু অফিচিয়ালি কাজিৰঙা ন্যাশনাল পাৰ্কত হেতু এড কৰি দিয়া গৈছিলে এজ দ্য 9th এক্সপেনশন ঠিক আছে এক্সটেনশনৰ যদি মই কথা কওঁ তেনে হলে পাৰ্কৰ কোৰ এৰিয়াটো ভৰালি পৰিয়া বা কন্যাকা বহুমুখী চাপৰি বিলৰ লগত এটো কানেক্ট কৰে জিয়া ভৰালি ৰিভাৰৰ যিখিনি ফ্ল্যাট প্লেন এৰিয়া আছে হেতু কানেক্ট কৰে ফৰ হ্যাবিটেট কানেক্টিভিটি ঠিক আছে
ইকোলজিকেল ছিগনিফিকেঞ্চ যদি আমি চাবলৈ যাওঁ তেনেহ'লে এইটো মানে মেগা ফনাৰবিলাকৰ কাৰণে এটা ভাইটেল হেবিটেট প্ৰভাইড কৰিলে হয় যেনেকৈ ৰাইনো হৈ গ'ল এলিফেণ্ট হৈ গ'ল টাইগাৰ হৈ গ'ল স্পেচিয়েলি মনচুন মাইগ্ৰেশ্যনছৰ কাৰণে আমি জানো যে অসমত মনচুনৰ টাইমত ঠাই ঠাই মানে বানপানী হোৱাৰ চান্স থাকে চ' কাজিৰঙাৰ যদি এৰিয়াটো ডাঙৰ কৰি দিয়া যায় তেনেহ'লে এনিমেলছবিলাকৰ কাৰণে ইজি হ'ব ফৰ মনচুন মাইগ্ৰেশ্যন মানে যদি তেওঁলোকে এনেকুৱা ঠাইত আছে য'ত বানপানী হৈ আছে চ' তেওঁলোকে তাৰ পৰা মুভ আউট কৰি পেলাই বেলেগ এটা ঠাইত যাব পাৰিব ঠিক আছে নেক্সট হিউমেন ৱাইল্ড লাইফ কনফ্লিক্টটো ৰিডিউচ কৰাত এইটো হেল্প কৰিলে হয় বিকজ চাপৰি আইলেণ্ড যিটো এনক্ৰ'চড আছিলে সেইটো ৰিক্লেইম হ'ল হয় নেক্সট এইটো এটা কৰিডৰ লিংকেজ টাইপ আছিলে বিটুইন কাজিৰঙা কোৰ নামেৰি আৰু ওৰাং নেশ্যনেল পাৰ্ক ঠিক আছে এই ষ্টেপটো গভৰ্ণমেণ্টে এইটো ডিনোটিফাই কৰা ষ্টেপটো বহুতে এইটো ক্ৰিটিচাইজো কৰিছে বিকজ যেনেকৈ আমি চালোঁ যে এইটো এটা এনিমেল কৰিডৰৰ দৰে হেল্প কৰিলে হয় যিটোৰ কাৰণে এটা হিউমেন ৱাইল্ড লাইফ কনফ্লিক্ট ৰিডিউচ হ'ল হয় ডেফিনেটলি নেশ্যনেল পাৰ্কৰ যদি পাৰ্ট হ'ল হয় তো তাতে হিউমেন ইণ্টাৰফেৰেঞ্চ বহুতখিনি কমি গ'ল হয় উইচ একচুৱেলি ৰিজাল্টেড ইন হিউমেন ৱাইল্ড লাইফ কনফ্লিক্ট বাট এগেইন গভৰ্ণমেণ্টে যদি কৰিছে চ' ডেফিনেটলি কিবা এটা ভাবি পেলাই কৰিছে চাগে নেভাৰডলেছ এইটো বহুতে ক্ৰিটিচাইজো কৰি আছে these are some mains related questions for environment and conservation যিটো আপোনালোকে ঘৰত প্ৰেক্টিছ কৰিব পাৰে নেক্সট অলপমান আগবাঢ়োঁ আৰু গুৱাহাটীৰ ফ্লেছ ফ্লাডৰ বিষয়ে অলপমান ডিছকাছ কৰোঁ এইটো ঠিক আছে যদি আপোনালোকে আমাৰ লাষ্ট উইকৰ যিটো অসম ক্ৰনিকেলছ আছিলে তাতে সেই ভিডিঅ'টো যদি আপোনালোকে চাইছে দেন ডেফিনেটলি এটা আৰ্টিকেল আপুনি তাতে পাব য'ত আৰ্বান ফ্লাডিঙৰ কথা কোৱা গৈছে ঠিক আছে তাতে আৰ্টিকেলটোত বহুত ধুনীয়াকৈ এইটো বস্তু বুজোৱা গৈছিলে যে যিটো আৰ্বান ফ্লাডিঙৰ যিটো কনচেপ্ট হয় সেইটো অকল ডেইলি লাইফ হেম্পাৰ নকৰে বাট সেই এৰিয়াটোৰ বিজনেছো হেম্পাৰ কৰে যিটোৰ কাৰণে বিজনেছ হাউচেছবিলাকে অলপমান মানে সংকোচ কৰিব ইয়াতে আহিবলৈ বিকজ আমি চবেই জানো যে যিকোনো এৰিয়া বিজনেছ এটাই ইনভেষ্টমেণ্ট কৰি আছে যদি তেওঁলোকে দেখিছে যে এদিনৰ কাৰণে তাহাঁতৰ বিজনেছটো হল্ট হৈ আছে চ' ডেফিনেটলি তেওঁলোকে তাতে আহি পেলাই ইনভেষ্ট কৰিবলৈ অলপমান সংকোচ কৰিব ঠিক আছে অলপমান চাই লওঁ যে গুৱাহাটীৰ ফ্লেছ ফ্লাডছৰ মেইন কজেছবিলাক কি হয় চবতকৈ প্ৰথমটো আনপ্লেণ্ড আৰ্বান এক্সপেনশ্যন আমি চবেই জানো যে গুৱাহাটীৰ যিটো এক্সপেনশ্যনটো হৈছে বা যিটো আৰ্বানাইজেশ্যনটো হৈছে এইটো টু চাম এক্সটেণ্ট অলপমান আনপ্লেণ্ড ৱেত হৈছে বিকজ আণ্ডাৰ দি এক্ট ইজ পলিচি অসমত আমাৰ ডেভেলপমেণ্টটো অলপমান ৰিগাৰাছ হ'ল এণ্ড ইট ৱাজ দ্য নীড অফ দি আৰ যিটোৰ কাৰণে মানে ক'ৰবাত না ক'ৰবাত আৰ্বান এক্সপেনশ্যনটো অলপমান আনপ্লেন থাকিলে সেইটোৰ কাৰণে যিবিলাক আমাৰ নেচাৰেল ড্ৰেইনছ আছিলে লোকেল নালাবিলাক হ'ল ৱেটলেণ্ডছবিলাক হ'ল বিলবিলাক আছে হিলছবিলাক আছে সেইবিলাক এনক্ৰ'চ কৰা গৈছে গুৱাহাটীৰ কিছুমান ফেমাছ এৰিয়া যদি মই কওঁ য'ত ৱাটাৰ লগিঙৰ ইছ্যু আছে সেইটো আপোনাৰ অনিল নগৰ হ'ব নবীন নগৰ জু ৰোড হাতীগাঁও এইবিলাক ৱৰ্ষ্ট এফেক্টেড হয় ডিউ টু পুৱাৰ প্লেনিং নেক্সট যদি মই ফ্লেছ ফ্লাডৰ কজেছৰ ফালে যাওঁ তেনেহ'লে লছ অফ ৱেটলেণ্ডছ এণ্ড হিলছ যেনেকৈ মই অলপ আগতে ক'লোঁ যে যিবিলাক ৱেটলেণ্ডছ আৰু হিলছ আছে সেইবিলাক এনক্ৰ'চ কৰা গৈছে ৱেটলেণ্ডছবিলাকৰ ডিষ্ট্ৰাকশ্যন হৈছে যেনেকৈ শিলচাকৰ বিল হ'ল বৰশলা বিল হ'ল দীপৰ বিল হ'ল এইবিলাকৰ অলপমান ডিষ্ট্ৰাকশ্যন ফেচ কৰিব লগা পৰিছে ৰেপিড আৰ্বানাইজেশ্যনৰ কাৰণে হিলছবিলাক কাট কৰা গৈছে যিটোৰ কাৰণে ছাৰ্ফেচ ৰান অফ ইনক্ৰিজ কৰি গৈছে এণ্ড ছাৰ্ফেচ ৰান অফ ইনক্ৰিজ হোৱাৰ কাৰণে ড্ৰেইনেজ লাইনছবিলাকৰ ছেডিমেণ্টেশ্যন ইনক্ৰিজ হৈছে যিটোৰ কাৰণে এজ এ ৰিজাল্ট ড্ৰেইনছবিলাক ক্লগ হৈ যায় এণ্ড উইচ লিডছ টু ফ্লেছ ফ্লাডছ ঠিক আছে নেক্সট ড্ৰেইনেজ কনজেশ্যন এটা আমি জানো ইয়াতে অকল প্ৰতিটো বস্তু ইনফ্ৰাষ্ট্ৰাকচাৰৰ ওপৰতে ব্লেমটো দিলে নহ'ব কিছুমান চিভিক চেন্সৰ কথাও ইয়াতে আহি পৰে আমি চবেই জানো যে ড্ৰেইনছবিলাকত গৈ পেলাই গাৰ্বেজবিলাক ডাম্প কৰি দিয়া যায় গাৰ্বেজে নহয় সৰু সৰু প্লাষ্টিকবিলাকো তাতে ডাম্প কৰি দিয়া যায় এতিয়া মানুহবিলাকে এটা ধাৰণা আছে যে এটা চিপছৰ পেকেটেদি কি হ'বনো কিন্তু তেওঁলোকে এইটো নাভাবে যে এই এটা চিপছটোৱে গৈ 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 এটা টাইমত সেই ড্ৰেইনটো পূৰা ক্লগ কৰি দিব এণ্ড ডিফিকাল্টি আমিয়ে ফেচ কৰিব লাগিব চ' এইটো ড্ৰেইনেজ যিটো কনজেশ্যন হৈ আছে এটাটো পুৱাৰ ড্ৰেইনেজ ছিষ্টেম এণ্ড নেক্সট যিটো মেজৰ ৰিজন হয় ড্ৰেইনেজ কনজেশ্যনৰ ইট ইজ গাৰ্বেজ ডাম্পিং ড্ৰেইনছবিলাকত মানুহবিলাকে গৈ পেলাই জাবৰবিলাক পেলাই দিব ঠিক আছে
Next, high rainfall intensity. City rainfall intensity অলপমান বাঢ়ি গৈছে যেনেকৈ দেখিলোঁ ড্ৰেইনবিলাক কনজেশ্যন হৈছে inadequate drainage network আৰু overloadingৰ কাৰণে ফ্লাছ ৱেজবিলাক কজ হয় যদি ফ্লাডছৰ ইম্পেক্টৰ ফালে যাওঁ তো চবতকৈ প্ৰথমটো ৱাটাৰ লগিং হ'ব গোটেই ৰোডছবিলাক আপোনালোকে দেখিছে চাগে পানী ভৰ্তি হৈ যায় ঘৰৰ ভিতৰত সোমাই যায় বিজনেছ চেণ্টাৰ্ছবিলাক আপোনালোকৰ সেই দিনটো বন্ধ কৰিব লগা পৰি যায় তো এইটো চবতকৈ প্ৰথম ইম্পেক্ট হয় ইমিডিয়েট ইম্পেক্ট হয় এইটো তাৰে লগত যদি ইমিডিয়েট ইম্পেক্টৰ কথা কওঁ ট্ৰান্সপৰ্টেশ্যন এডুকেশ্যন কমাৰ্চ ডিষ্টাৰ্ব হয় টুৰিজম আৰু ইনভেষ্টৰ কনফিডেন্স আমি লুজ কৰি যাওঁ এণ্ড লং টাৰ্মৰ যদি আমি ৰিস্কৰ কথা কওঁ তেনেহ'লে পাব্লিক হেল্থ বিকজ পানী যদি জমা হৈ আছে ৰাস্তাৰ পানীটো গুচি যাব কিন্তু ড্ৰেইন ক্লগিঙৰ কাৰণে তাতে যিখিনি পানী জমা হৈ আছে ইট বিকামছ দ্য ব্ৰিডিং গ্ৰাউণ্ড ফ্ৰম ডিফাৰেণ্ট কাইণ্ডছ অফ ডিজিজ কজিং এজেণ্টছ বহুতকেইটা মস্কিটো বা মাখি তাতে ব্ৰিড কৰিব এণ্ড ইভেঞ্চুৱেলি পাব্লিক হেল্থৰ কাৰণে এটা ৰিস্ক এইটো ক্ৰিয়েট হোৱাৰ চান্স এটা হৈ পৰে কিছুমান যদি ছাজেষ্টেড সলিউশ্যনছৰ ফালে আমি যাওঁ চবতকৈ প্ৰথমটো আহিব ড্ৰেইনেজ আৰু ইনফ্ৰাষ্ট্ৰাকচাৰ যিটো গুৱাহাটী ষ্ট্ৰম ৱাটাৰ ড্ৰেইনেজ মাষ্টাৰ প্লেন আছে সেইটো প্ৰপাৰ ইমপ্লিমেণ্টেশ্যন হ'ব লাগে ড্ৰেইনছবিলাক একচুৱেলি লাৰ্জ বক্স হ'ব লাগে ষ্ট্ৰম ৱাটাৰ পাম্পিং ছিষ্টেমছৰ কনষ্ট্ৰাকশ্যন হ'ব লাগে এণ্ড GIS বেছড ফ্লাড মেপিং আৰু ৰিয়েল টাইম ৰেইনফল মনিটৰিঙৰ ইউজ কৰিব লাগে যাতে আমি ঠিকমতে বস্তুবিলাকৰ কাৰণে প্ৰিপেয়াৰ হৈ থাকোঁ এণ্ড সেই হিচাপত কামবিলাক আমি কৰিব পাৰোঁ বা ষ্টেপছবিলাক আমি ল'ব পাৰোঁ নেক্সট ৱেটলেণ্ড ৰিষ্ট'ৰেশ্যন গুৱাহাটী ৱাটাৰ বডিজ প্ৰিজাৰ্ভেশ্যন এণ্ড কনজাৰ্ভেশ্যন এক্ট 2008 যিটো এক্ট হয় সেইটো প্ৰপাৰ এনফৰ্চমেণ্ট হ'ব লাগে যিমান ৱেটলেণ্ডছবিলাক আছে বা নেচাৰেল ড্ৰেইনছবিলাক আছে সেইটো প্ৰপাৰলি ডিমাৰ্কেট কৰি পেলাই সেইটো প্ৰটেকশ্যন হ'ব লাগে যিবিলাক ডিষ্ট্ৰাকশ্যনৰ ফালে গৈ আছে সেইবিলাক আকৌ ৰিইনষ্টেট কৰিব লাগে ৰেজুভিনেট কৰিব লাগে এণ্ড ইক' ৰিষ্ট'ৰেশ্যন এনকাৰেজ কৰিব লাগে দীপৰ বিল আণ্ডাৰ দ্য ৰামচাৰ চাইট নৰ্মছ মানে যিখিনি ৰামচাৰ চাইটৰ নৰ্মছবিলাক আছে আমি চবেই জানো যে দীপৰ বিল অসমৰ একমাত্ৰ ৰামচাৰ চাইট হয় চ' সেইটোও যদি আমাৰ ডিষ্ট্ৰাকশ্যনৰ ফালে গৈছে তেনেহ'লে আমাৰ কাৰণে একচুৱেলি এইটো লাজৰ কথা হৈ পৰিব চ' ইক' ৰিষ্ট'ৰেশ্যনৰ ফালে আমি যাব লাগে ৰামচাৰ চাইটছৰ যিখিনি নৰ্মছ আছে সেইখিনি প্ৰপাৰলি আমি ইমপ্লিমেণ্ট কৰিব লাগে এনফৰ্চ কৰিব লাগে নেক্সট যদি সলিউশ্যনৰ ফালে আমি যাওঁ তেনেহ'লে ইট শুড বি ছাষ্টেইনেবল আৰ্বান প্লেনিং যিকোনো ধৰণৰ কনষ্ট্ৰাকশ্যন হওক বা যি ৰিলেটেড আমাৰ ইয়াতে ডেভেলপমেণ্ট নহওক কিয় গুৱাহাটী মেট্ৰপলিটন ডেভেলপমেণ্ট অথৰিটিৰ যিখিনি ৰেগুলেশ্যনছ আছে সেইখিনি ফুলি কমপ্লায়েঞ্চ হ'ব লাগে হিল কাটিংছ বেন হৈ যাব লাগে তাৰপিছত মানে ফ্লাড প্ৰন এৰিয়াজৰ ওচৰত কনষ্ট্ৰাকশ্যনবিলাক প্ৰপাৰলি ৰেগুলেট কৰিব লাগে গ্ৰীণ ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰমোট কৰিব লাগে লাইক গ্ৰীণ গাৰ্ডেনছ পাৰ্মিয়েবল পেভমেণ্টছ এণ্ড যেনেকৈ অলপ আগতে মই কৈছিলোঁ যে চিভিক চেন্স বা চিভিক ইনভলভমেণ্ট আমি ভিডিঅ'টো ষ্টাৰ্টিঙতে দেখিছিলোঁ যে কেনেকৈ চিভিক ৰোল থাকিব পাৰে এনভাইৰনমেণ্ট কনজাৰ্ভেশ্যনৰ কাৰণে তো ইয়াতো এক ধৰণৰ ক'ৰবাত না ক'ৰবাত চিভিক ৰোল এটা আহি পৰে য'ত মানুহবিলাকেও বুজিব লাগিব যে আমি গাৰ্বেজ য'তে ত'তে পেলাব নালাগে এইটোৰ লগত এইটো টু চাইডেড বস্তু হ'ব য'ত এটাটো ষ্ট্ৰিক্ট একশ্যন হ'ব লাগে গাৰ্বেজ ডাম্পিঙৰ কাৰণে ৰেগুলাৰ ডিচিল্টিং আৰু মেইনটেনেঞ্চ প্ৰপাৰ মেইনটেনেঞ্চ হ'ব লাগে এট দ্য চেম টাইম পাব্লিক আৱেৰনেছ কেম্পেইনছ কৰিব লাগে অন ৱাটাৰ ডিছপ'জেল আৰু ৱাটাৰ লগিং হেজাৰ্ডছৰ ওপৰত এণ্ড সেইখিনি সময়তে মানুহবিলাকেও এইটো বুজিব লাগে যে আমাৰো কিছুমান ৰোল আছে কিছুমান ৰেছপনচিবিলিটি আছে টুৱাৰ্ডছ দ্য চিটি টু বি হাইজিনিক ঠিক আছে চ' এটা চেম্পল মেইনছ কুৱেশ্যন recurring flash floods in cities like Guwahati reflect the broader crisis of unplanned urban growth and ecological mismanagement. Discuss the causes and suggest a long-term mitigation strategy. Similar eta question already APSC mains 2022 ahi goisile, not exactly but similar type of question eta ahisile. Apunaloke etu ghorot nischay koriboloi chesta koribo. Next নিউজৰ ফালে যদি আমি যাওঁ ইট ইজ ৰিলেটেড টু 30 আবা মিছন যিটো ৰিচেণ্টলি আমাৰ CMA ডিব্ৰুগড় ডিষ্ট্ৰিক্টত লঞ্চ কৰিলে ঠিক আছে অলপমান চাই লওঁ যে 30 আবা মিছন হয় কি
ধৰতি আবা জনজাতীয় গ্ৰাম উৎকৰ্ষ অভিযান এইটো আমাৰ প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 2 অক্টোবৰ 2024 হাজাৰিবাগ ঝাৰখণ্ডত লঞ্চ কৰিছিলে এণ্ড যিটো অভিযানটো হয় সেইটো বিৰছা মুণ্ডা যাক ঝাৰখণ্ডত ধৰতি আবা বুলি পেলাইও কোৱা যায় তেওঁৰ নামত এইটো অভিযানটো ৰখা হৈছে এইটো ক'বলৈ গ'লে গভৰ্ণমেণ্টৰ যিটো ট্ৰাইবেল ৱেলফেয়াৰ পুছ আণ্ডাৰ জনজাতীয় গৌৰৱ দিৱস সেইটোৰে পাৰ্ট বুলি পেলাই ক'ব পাৰে মেইন অবজেক্টিভছৰ আণ্ডাৰত হ'ব যে যিমান গভৰ্ণমেণ্ট স্কিমছবিলাক আছে ক'ৰ ছেক্টৰছৰ লাইক হেল্থ হৈ গ'ল হাউচিং এডুকেশ্যন লাইভলিহুড ডিজিটেল এক্সেছ এইবিলাকৰ যিবিলাক গভৰ্ণমেণ্ট স্কিমছবিলাক আছে সেইবিলাক ট্ৰাইবেল ভিলেজেছৰ প্ৰপাৰ ছেচুৰেশ্যন হ'ব লাগে আমি চবে জানো যে যিকোনো ট্ৰাইবেল এৰিয়াত গভৰ্ণমেণ্ট স্কিমছবিলাক এজ ইট ইজ বা একে সময়তে ইমপ্লিমেণ্ট নহয় পেচাৰ বিষয়ে আপোনালোকে জানেই চাগে পঞ্চায়ত ৰাজ এক্সটেনশ্যন ফৰ শ্বেডিউল এৰিয়াজ তাতে ট্ৰাইবেল এৰিয়াজবিলাকো আহি যায় ট্ৰাইবেল ভিলেজেছো আহি যায় য'ত মানে গভৰ্ণমেণ্ট স্কিমছবিলাক লঞ্চ হোৱাৰ আগতে মানে প্ৰপাৰলি পঞ্চায়তবিলাকে এইটো চোৱা চিতা কৰে কি এইটো তেওঁলোকৰ মতে হৈছে নে নাই বা কিবা চেঞ্জেছ আনিব লাগে এক্সেট্ৰা চ' মেইন অবজেক্টিভৰ যদি মই কথা কওঁ তেনেহ'লে এইটো থাকিব যে যিবিলাক ক'ৰ ছেক্টৰছে গভৰ্ণমেণ্ট স্কিমছবিলাক আছে সেইটো উইদাউট এনি মানে ব্লকিং তাতে ধুনীয়াকৈ ট্ৰাইবেল ভিলেজেছবিলাকক এইটো ইমপ্লিমেণ্ট হৈ যাওক এণ্ড নেক্সট এইটো অবজেক্টিভ আছে ইট ইজ ট্ৰাইবেল কমিউনিটিৰ এম্পাৱাৰমেণ্ট থ্ৰু মাল্টি মিনিষ্টেৰিয়েল কনভাৰ্জেঞ্চ মানে বহুতকেইটা মিনিষ্ট্ৰীয়ে ইয়াতে কনভাৰ্জ হ'ব তেওঁলোকে নিজৰ লেভেলত ষ্টেপছবিলাক ল'ব টু এম্পাৱাৰ দ্য ট্ৰাইবেল কমিউনিটি ঠিক আছে নেক্সট ডিফাৰেণ্ট ছেক্টৰছৰ ইণ্টাৰভেনশ্যনছৰ যদি মই কথা কওঁ হাউচিং এণ্ড ইনফ্ৰাৰ আণ্ডাৰত আহিব পাক্কা হাউচ ৰুৰেল ৰোজ পাইপ ৱাটাৰ ইলেক্ট্ৰিচিটি হেল্থৰ কথা যদি মই কওঁ তেনেহ'লে মোবাইল মেডিকেল ইউনিটছ আৰু ৱেলনেছ চেণ্টাৰ্ছ এষ্টাব্লিছ কৰা যাব এডুকেশ্যনৰ ক্ষেত্ৰত যদি মই কওঁ ৰেজিডেঞ্চিয়েল স্কুল স্কলাৰশ্বিপছ ইণ্টাৰনেট এক্সেছ এষ্টাব্লিছ কৰা যাব লাইভলিহুডৰ ক্ষেত্ৰত স্কিল ট্ৰেইনিং প্ৰভাইড কৰা যাব ফৰেষ্ট প্ৰডিউচ মাৰ্কেট লিংকেজেছ প্ৰভাইড কৰা যাব ট্ৰাইবেল হোমষ্টেজবিলাক তাতে ডেভেলপ কৰা যাব ডিজিটেল আৰু ফাইনেন্সৰ যদি মই কথা কওঁ যেনেকৈ জনধন যোজনা হৈ গ'ল মুদ্ৰা লোন হৈ গ'ল ইঞ্চুৰেঞ্চ আধাৰ বেংকিং এক্সেছবিলাক তাতে ইমপ্লিমেণ্ট কৰা যাব নেক্সট ইমপ্লিমেণ্টেশ্যনৰ যদি মই কথা কওঁ টাইম ফ্ৰেম ইজ 2024-25 পৰা 2028 পৰা 29 ডেভেলপমেণ্ট একশ্যন প্লেন ফৰ শ্বেডিউল ট্ৰাইবছৰ আণ্ডাৰত এইটো কাম হ'ব আৰু PM গতি শক্তি পৰ্টেলৰ থ্ৰুদি এইটো মনিটৰ কৰা যাব ঠিক আছে কিছুমান বেনিফিট ছেচুৰেশ্যন কেম্পছ স্পেচিয়েল বেনিফিট ছেচুৰেশ্যন কেম্পছ মানে লগোৱা যাব ইন চাম ট্ৰাইবেল এৰিয়াছ লাইক কাৰ্বি আংলং জোনে বটো গোৱালপাৰা এক্সেট্ৰা যদি মই ছিগনিফিকেঞ্চ কওঁ এইটো অভিযানৰ তেনেহ'লে অলপ আগতে আমি পঢ়িলোঁ শ্বেডিউল ট্ৰাইবছক এম্পাৱাৰ কৰাৰ বিষয়ে বাই ফাইলিং ক্ৰিটিকেল ডেভেলপমেণ্টেল গেপছ self reliance আৰু local employment promote কৰা হ'ব migration tribal areas or migration to মানে reduce কৰা যাব আমি সবে জানো যে কাম বিচাৰি পেলাই ট্ৰাইবেল এৰিয়াজৰ পৰা মানুহবিলাক মাইগ্ৰেট কৰি পেলাই বেলেগ ঠাইত যাব লগা পৰে চ' সেই বস্তুটো ৰিডাকশ্যনৰ কাৰণে ষ্টেপছবিলাক লোৱা হ'ব ট্ৰাইবেল আইডেণ্টিটি আৰু কালচাৰেল প্ৰাইড ষ্ট্ৰেংথেন কৰা যাব এণ্ড কনভাৰ্জেঞ্চ বেছড গভাৰ্নেন্সৰ মডেল এটা এষ্টাব্লিছ কৰা যাব ঠিক আছে নেক্সট অৰুণাচল কিৱি ৱাইন ব্ৰেণ্ড ফাউণ্ডাৰ গেটছ গ্ল'বেল ফেল'শ্বিপ অৰুণাচলৰ আৰু ইণ্ডিয়াৰ ফাৰ্ষ্ট কিৱি ৱাইন লেভেল নাৰা আবা যিজন ফাউণ্ডাৰ হয় টাগে ৰীতা তাখে তেওঁ ভাইটেল ভইচেছ গ্ল'বেল ফেল'শ্বিপ 2025ৰ কাৰণে চিলেক্ট কৰা গৈছে অভাৰঅল 39 কাণ্ট্ৰিজৰ পৰা 51 চেঞ্জ মেকাৰ্ছক চিলেক্ট কৰা গৈছে ফৰ প্ৰেষ্টিজিয়াছ লিডাৰশ্বিপ প্ৰগ্ৰাম আৰু তাৰ পৰা তেওঁ এগৰাকী হয় এইটো ভাইটেল ভইচেছ ফেল'শ্বিপটো উইমেন লিডাৰ্ছবিলাকক ছাপৰ্ট কৰে হু আৰ ড্ৰাইভিং গ্ল'বেল চেঞ্জ ইন দেয়াৰ কমিউনিটিজ নাৰা আবাৰ বিষয়ে যদি অলপমান জানো ইট ইজ বেছড ইন হং ভিলেজ জিৰ' ভেলী অৰুণাচল প্ৰদেশ এণ্ড কিহৰ কাৰণে জনা যায় যিবিলাক এক্সেছ কিৱি প্ৰডিউচ থাকে সেইটোৰ পৰা অৰ্গেনিক ৱাইন প্ৰডাকশ্যনৰ কাৰণে উইচ প্ৰমোটছ এগ্ৰি এণ্টাৰপ্ৰিনাৰশ্বিপ আৰু ছাষ্টেইনেবিলিটি
ঠিক আছে সিগনিফিকেন্স অবভিয়াসলি লোকাল প্ৰডিউচ প্ৰমোট হয় সাস্টেইনেবল ইনকাম সোর্স প্ৰভাইড কৰা যায় ফাৰ্মাৰ্স এণ্ড স্পেচিয়েলি উইমেন্সৰ কাৰণে আৰু অৰুণাচলৰ যেটো আপাতানি হেৰিটেজ আছে হেতুৰ লগত এটো ডিপলি কানেক্টেড হয় এটোৰ এই এচিভমেন্টৰ ওপৰতে অৰুণাচলৰ চিফ মিনিষ্টাৰ পেমা খাণ্ডুৱে এটা কোটেশন কোট কৰিছিলে কি from the lush orchards of zero to the world stage Tage Rita Take's journey is one of great grace and groundbreaking innovation ঠিক আছে next যেটো ইম্পৰ্টেণ্ট নিউজ আছিলে অসমৰ ক্ষেত্ৰত এইটো হয় যে ষ্টেটৰ যেটো মেটাৰ্নেল মৰ্টালিটি ৰেট আছে হেতু ৰিসেন্টলি ডিক্ৰিজ কৰি গৈছে এণ্ড মধ্যপ্ৰদেশ ছত্তীশগড় ইউপি আৰু উৰিষ্যাৰ দৰে ষ্টেটছবিলাকতকৈ আমাৰ মেটাৰ্নেল মৰ্টালিটি ৰেটটো ৰিডিউচ কৰিছে যদি 2004 আৰু 6ৰ কথা কোৱা যায় এছআৰএছৰ যেটো ৰিপৰ্ট আছিলে অসমৰ এমএমআৰ was somewhere around 480 যেটো একচুয়ালি সাব সাহারান আফ্রিকান কান্ট্রিজ যেনেকৈ গাম্বিয়া হৈ গ'ল বুৰুণ্ডি হৈ গ'ল ডেমক্ৰেটিক ৰিপাব্লিক অফ কংগো হৈ গ'ল হেতুৰ সমান আছিলে সেইখিনি সময়ত ইণ্ডিয়াৰ নেশ্যনেল এভাৰেজ এমএমআৰ আছিলে 254 আৰু কেৰালাৰ আছিলে 95 2019-21 অসমৰ যেটো এমএমআৰ হয় হেতু 167 লৈকে আহি গৈছিলে এণ্ড নেশ্যনেল যেটো এভাৰেজ আছিলে হেতু হেখিনি সময় 93 আছিলে এণ্ড কেৰালাৰ 20 আছিলে লাষ্ট উইক এটা এছআৰএছ বুলেটিন ৰিলিজ হ'ল 2020-22 য'ত অসমৰ ফাৰ্দাৰ ৰিডাকশ্যন ইন এমএমআৰ দেখুওৱা গৈছে 125ত অল ইণ্ডিয়া যেটো এভাৰেজ আছে হেতু 88 হয় আৰু কেৰালাৰ এমএমআৰ অনলি 18 হয় সো উই আৰ ষ্টিল ফাৰ এৱে ফ্ৰম দ্য নেশ্যনেল এভাৰেজ বাট ষ্টিল যদি আমি চাবলৈ যাওঁ 36%ৰ যেটো ৰিডাকশ্যন হৈছে বিটুইন 2019-21ৰ পৰা 2020-22 36%ৰ ৰিডাকশ্যন ইন এমএমআৰ ইজ নট আ ব্যাড থিং ঠিক আছে যদি এমএমআৰৰ কথা কোৱা যায় এইটো এটা সোশ্যাল ইণ্ডিকেটৰ হয় তাৰে লগত এটা ইকনমিক ইণ্ডিকেটৰৰ দৰেও হেয়া কৰে এণ্ড চিফ মিনিষ্টাৰে মানে এইটো এপ্লড কৰিলে এণ্ড যিমান ক্ৰেডিট আছে সেইটো আমাৰ যিমান ক'বলৈ গ'লে আমাৰ হেল্থ কেয়াৰ ছেক্টৰ্ছৰ ৱৰ্কাৰ্ছ হ'ল ডক্টৰ্ছ হ'ল নাৰ্ছেছ হ'ল তেওঁলোকক এইটো দিছিলে Next, Mission Bwiswmuthi. It is a significant initiative. Bodo community, Assam, Bodoland territorial regional যেটো government হয় তেওঁলোকে এটো introduce কৰিছিলে as part of Bodo Peace Accord. আমি সবে জানো যে বোডোল্যান্ড টেৰিটৰিয়েল ৰিজনত কিছু সময়ৰ এটা দীঘলীয়া একচুয়ালি এটা কনফ্লিক্ট ৰিডন জোন আছিলে বাট 2020ত বড়ো পিচ একৰ্ড সাইন কৰা গৈছিলে যেটো ইমপ্লিমেন্ট কৰা গৈছিলে টু এম্পাৱাৰ বড়ো পিপল সোশিয়ালি এডুকেশনালি আৰু ইকনমিক্যালি হেতুৰ আন্ডাৰত এই মিশনটো আনা গৈছে যদি মই বিস্মুথিৰ ওয়াৰ্ডটোৰ কথা কওঁ তেনেহলে বড়োত এটোৰ মিনিং হয় সেলফ ৰেসপেক্ট বা সেলফ প্ৰাইড আৰু মিশনৰ এম হ'ল ব্ৰিং ডেভেলপমেন্ট ডিগনিটি আৰু এম্পাৱাৰমেন্ট টু দা বড়ো কমিউনিটি কি ফিচাৰ্ছৰ যদি মই কথা কওঁ বড়োজবিলাকৰ ল্যান্ড ৰাইটছৰ ওপৰত ষ্টেপছ লোৱা যাব বিকজ বড়ো যদি ফ্যামিলিজবিলাক কওঁ তেনেহলে ফৰেষ্ট আৰু ৰেভিনিউ ল্যান্ডছবিলাকত থাকিছেতো হয় বাট কোনো ফৰ্মেল ওনাৰশ্বিপ নাছিলে তো হেতুৰ ওপৰত ষ্টেপ লোৱা যাব ex cadres of NDFB মানে National Democratic Front of Bodolanders যিবিলাক ex cadres আছিলে তেওঁলোকৰ স্কিল ডেভেলপমেন্ট আৰু লাইভলিহুড সাপোৰ্টৰ কাৰণে ইনিশিয়েটিভস বিলাক লোৱা যাব এই মিশনটোৰ আন্ডাৰত different types of educational আৰু welfare measures লোৱা যাব in the Bodo areas for the Bodo students economic empowermentৰ কথা কোৱা গৈছে য'ত self help groups বিলাকক প্ৰমোট কৰা যাব entrepreneurshipৰ কাৰণে ট্ৰেইনিং দিয়া যাব আৰু startup support provide কৰা যাব ইতিমধ্যে তাতে এগ্ৰিকালচাৰ উইভিং আৰু যিবিলাক ক্ৰাফট বেসড লাইভলিহুড প্ৰজেক্টস আছে সেইবিলাকো তাতে ইমপ্লিমেন্ট কৰা যাব ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্ট হ'ব যাৰে আন্ডাৰত ৰোডস ইলেক্ট্ৰিসিটি ওয়াটাৰ সাপ্লাই ইন্টাৰনেট কানেক্টিভিটি ইনক্ৰিজ কৰা যাব সিগনিফিকেন্সৰ কথা যদি কোৱা যায় তেনেহলে ইট ইজ আ সিম্বল অফ পিস বিল্ডিং এণ্ড ৰিকনসিলিয়েশ্যন আফটাৰ ইয়াৰ্স অফ কনফ্লিক্ট ইন বোডোল্যান্ড যেটো মেইন এইমৰ আন্ডাৰত আহি গৈছে আৰু মাৰ্জিনালাইজ যে বড়ো পপুলেশ্যনৰ মেইন ষ্ট্ৰীম ইকনমিলৰ ইণ্টিগ্ৰেশ্যনৰ যেটো হেল্প কৰিব it will also uphold ethnic identity and rights of Bodos while promoting unity ঠিক আছে
Next, যদি আমি important user ফালে যাওঁ, so it will be from Tripura, য'ত soilless hydroponic farming or এটা experimental actually এটা experiment initiate কৰা গৈছে Tripura government এটো এটা experimental basis কৰা গৈছে under the Department of Horticulture and Soil Conservation Tripura আৰু এটো Tripura আৰু North East India first এনেকুৱা মানে হেয়া হয় experiment হয় এটো এই মডেলটো অনা গৈছে for a climate resilient farm practice hydroponic farming কি হয় তেনে হলে hydroponic farming actually এটা soilless farming technique হয় য'ত plants বিলাক nutrient rich waters grow কৰা যায় আপোনালোকে এটা চাব পাৰে যে plants বিলাকক ডাইৰেক্ট মাটিত পুতি থোৱা নাই ঠিক আছে মাটিত পুতি থোৱা নাই সেনেকে সাপোজ এনেকুৱা কিবা এটা গ্লাছৰ actually chamber থাকে য'ত nutrient rich waters বিলাক flow কৰে আৰু তাতে plants বিলাক grow কৰিব ঠিক আছে আৰু this also allows vertical farming আৰু water usage to reduce হয় controlled environment agriculture to promote হয় objectives or যদি কথা কোৱা যায় এই ইনিশিয়েটিভৰ তো সবতকে প্ৰথম climate smart agriculture promote কৰিবলৈ productivity increase কৰিবলৈ with minimal land sustainable income source provide কৰিবলৈ for the local farmers আৰু demonstration model for larger implementation মানে এই বস্তুটো যেহেতু এটা আগৰতলাত এটা জাস্ট এক্সপেৰিমেন্টাল ইনিশিয়েটিভ হয় এই বস্তুটো যদি ইফ সাকসেসফুল তেনে হলে এটা লাৰ্জাৰ লেভেলত এটো ইমপ্লিমেন্ট কৰা যাব পাৰে significance যেনেকে অলপ আগতে মই কলো যে it is a first government led initiative in Tripura and Northeast আৰু Tripura এটো first এনেকুৱা government led initiative হয় ইয়াতকে আগতে কোনো গভৰ্নমেন্টে এনেকুৱা ধৰণৰ ইনিশিয়েটিভটো লোৱা নাছিলে next food security ensure কৰিব nutrient availability ensure কৰিব even যিবিলাক flood prone বা land constrained regions আছে তাতেও এই বস্তুটো replicate কৰিব পাৰি ঠিক আছে এটো এটা মেইনস কোৱেশ্চন যেটো আপোনালোকে ঘৰত লিখিবলৈ চেষ্টা কৰিব পাৰে ইন 150 words next Rabha people celebrate Baikho festival in Hahim eto apunar Assam cultureor part hobo GS paper 5 aru prelims or GS paper 1 or karone olopman sailo Baikho festival ki hoy Baikho puja ba Baikho festival অসমীয়া জেঠ মাহৰ পূৰ্ণিমাৰ দিনাখন সেলিব্ৰেট কৰা যায় যেটো মে জুন মাহত পৰে particularly to Rabha tribe or festival hoy aru Rabha tribe okol Assomate nohoy but Meghalaya aru West Bengal region to puwa jay basically yate rain good harvest health education aru removal of evil or karne teoloke yate puja kore eketa kisuman core rituals hai jeneke home purification hoy gol different types of offerings teo diye wine tug of war hoy hoimaru ritual songs bilak teoloke gai bornakai fire test ritual hoy and different types of even students facilitate to kora jay ate ঠিক আছে যদি significance কও তেনে হলে agrarian resilience cultural solidarity ritual valor and preserving traditional arts next অসমৰ পৰা বাল আৰু youth সাহিত্য পুৰস্কাৰ 4 জন যুৱই লাভ কৰিছে সবতকে প্ৰথম যদি মই কওঁ সাহিত্য একাডেমি বাল পুৰস্কাৰ 2025 তেনে হলে অসমীয়া পোয়েট্ৰি ক্ষেত্ৰত পাইছে সুৰেন্দ্ৰ মোহন দাসে আৰু বড়ো ল্যাঙ্গুৱেজৰ ক্ষেত্ৰত পাইছে বিনয় কুমাৰ ব্ৰহ্মাই আৰু একে সময়তে সাহিত্য একাডেমি যুৱ পুৰস্কাৰ 2025 সৰ যদি মই কথা কওঁ অসমীয়া ল্যাঙ্গুৱেজত পাইছে সুপ্ৰকাশ ভূঞা আৰু বড়ো ল্যাঙ্গুৱেজৰ কাৰণে পাইছে অমৰ খুংকুৰ বড়োৱে এই নাম কেটা আপোনালোকে মনত ৰাখিব বিকজ আজিকালি এৱাৰ্ডছৰ ওপৰটো কোৱেশ্চনছ প্ৰিলিমছৰ সুধা হৈছে সো যেহেতু অসম সৰি সাহিত্য একাডেমি এৱাৰ্ডছত 4টা মানে বাইলৰ আমাৰ অসমৰ পৰা নাম আহিছে তেনে হলে এই নাম কেটা মনত ৰখাটো উচিত হ'ব Next, rich tribute paid to Shahid Kushal Konwar recently. Amar Assomot jodi moi kওঁ তেওঁৰ
শ্বহীদ কুশল কোঁৱৰৰ পুণ্যতিথিটো মনা হৈছিলে 15 জুনত এণ্ড শ্বহীদ কুশল কোঁৱৰৰ যদি মই কথা কওঁ তেওঁ স্মৰণ কৰা যায় বিকজ কুইট ইণ্ডিয়া মুভমেণ্টৰ তেওঁ একমাত্ৰ শ্বহীদ আছিলে যাক ব্ৰিটিছে ফাঁচি দিছিলে চ' কুশল কোঁৱৰৰ বিষয়ে অলপমান আমি চাই লওঁ যিটো আপোনালোকৰ প্ৰিলিমছ আৰু ইভেন মেইনছ আনচাৰ ৰাইটিঙতো হেল্প কৰিব পাৰে বিকজ ফেমাছ পাৰ্চনেলিটিজৰ ওপৰত মেইনছতো আজিকালি কুৱেশ্যন অহা হৈছে চ' যদি ফ্ৰীডম ষ্ট্ৰাগলৰ আমি ৰোলৰ ফালে যাওঁ তেনেহ'লে সৰু পথাৰ কংগ্ৰেছ কমিটিৰ তেওঁ প্ৰেছিডেণ্ট হৈছিলে আৰু লোকেল সত্যাগ্ৰহ মুভমেণ্টবিলাকক তেওঁ লিড কৰিছিলে কুইট ইণ্ডিয়া মুভমেণ্টৰ সময়ত এটা একচুৱেলি কি হৈছিলে এটা মিলিটাৰী ট্ৰেইন এটা চেবটাইজ কৰিছিলে সৰু পথাৰৰ ওচৰত এণ্ড ব্ৰিটিছে মানে শ্বহীদ কুশল কোঁৱৰক এইটোৰ একিউজেশ্যন লগাইছিলে যে তেওঁ এইটোৰ পিছত মাষ্টাৰ মাইণ্ড আছে 5 নৱেম্বৰ 1942 চনত তেওঁক আৰেষ্ট কৰি লৈছিলে অলদো লেক অফ এভিডেঞ্চ আছিলে এণ্ড মানে কোনো ধৰণৰ সেনেকুৱা তেওঁৰ আগেইনষ্টে এভিডেঞ্চ পোৱা নাছিলে সেইটোৰ কাৰণে মানুহবিলাকৰ আগত অবভিয়াছ কথা তেওঁ ভালেখিনি ৰেচপেক্টেবল পজিশ্যনত আছিলে এণ্ড এনেকুৱা কোৱা যায় যে ফাইনেল ডেজত তেওঁ মানে পূজা পাতল আৰু গীতা পঢ়াৰ প্ৰতি হৈছিলে বাট নেভাৰডেলেছ 15 জুন 1943 যোৰহাট জেলত তেওঁ হেং কৰি দিয়া গৈছিলে এণ্ড হি ৱাজ দ্য চ'ল কুইট ইণ্ডিয়া মুভমেণ্ট মাৰ্টাৰ হেং বাই দ্য ব্ৰিটিছ ঠিক আছে মহাত্মা গান্ধীয়ে তেওঁক ট্ৰু সত্যাগ্ৰহী হু ন'জ দি আৰ্ট অফ লিভিং এণ্ড ডাইং হিচাপে অনাৰ কৰিছিলে নেক্সট যদি মই কথা কওঁ এনুৱেল কমেমৰেশ্যন হয় সৰু পথাৰ গোলাঘাট আৰু গুৱাহাটীত ডিফাৰেণ্ট টাইপছ অফ চেৰেমনিজ হয় য'ত তেওঁক শ্ৰদ্ধাঞ্জলি দিয়া যায় ট্ৰিবিউটছ দিয়া যায় এণ্ড লোকেল ইনষ্টিটিউশ্যনছ কিছুমান আছে যিটো তেওঁৰ নামত ৰখা গৈছে কিছুমান অসম এডমিনিষ্ট্ৰেটিভৰ স্কিমছবিলাকো আছে যিটো তেওঁৰ অনাৰত ৰখা গৈছে যেনেকৈ শ্বহীদ কুশল কোঁৱৰ সৰ্বজনীন বৃদ্ধা পেঞ্চন স্কিম নেক্সট যদি ফেমাছ পাৰ্চনেলিটি আমি চাওঁ যিটো নিউজত আছিলে এইটো হ'ল ৰূপনাথ ব্ৰহ্মাৰ ষ্টেচু যিটো কোকৰাঝাৰত ৰিচেণ্টলি আনভিল কৰা হৈছিলে অলপমান আমি ৰূপনাথ ব্ৰহ্মাৰ বিষয়ে জানি লওঁ তেওঁৰ জন্ম হৈছিলে 15 জুন 1902 চনত কোকৰাঝাৰ ডিষ্ট্ৰিক্টত এণ্ড তেওঁৰ ডেথ হৈছিলে 23 জানুৱাৰী 1968ত বেচিকেলি তেওঁ বড়ো কমিউনিটিৰ পৰা বিলং কৰিছিলে আৰু তেওঁক ফাদাৰ অফ বড়োজ হিচাপেও অনাৰ বা ৰেচপেক্ট জনোৱা হৈছিলে পলিটিকেল কণ্ট্ৰিবিউশ্যনৰ যদি মই কথা কওঁ হি ৱাজ দ্য ফাৰ্ষ্ট বড়ো মিনিষ্টাৰ ইন আছাম অসমৰ যিটো গোপীনাথ বৰদলৈৰ কেবিনেট আছিলে তাতে তেওঁ এগ্ৰিকালচাৰ আৰু ভেটেনেৰী পৰ্টফলিঅ'টো হেল্প কৰিছিলে আৰু প্ৰথম বড়ো মিনিষ্টাৰ আছিলে 1947ত ট্ৰাইবেল ৰাইটছ লেণ্ড ৰিফৰ্মছ আৰু এডুকেশ্যনেল আপলিফমেণ্ট অফ ট্ৰাইবেল কমিউনিটিজক তেওঁ ষ্ট্ৰংলি এডভকেট কৰিছিলে আৰু বিভিন্ন ধৰণৰ বড়ো ইছ্যুজবিলাক অসমৰ মেইন ষ্ট্ৰীম পলিটিক্সত অনাত তেওঁ এটা বহুত ডাঙৰ ৰোল প্লে কৰিছিলে এইবিলাক কিছুমান তেওঁ কালচাৰেল আৰু লিটাৰেৰী কণ্ট্ৰিবিউশ্যনছ হয় আৰু ৰিলিজিয়াছ ৰোলৰ যদি মই কথা কওঁ তেনেহ'লে হি ৱাজ অ ফলোৱাৰ এণ্ড ৰিফৰ্মাৰ অফ বাথোইজম ৰিচেণ্টলি বাথোইজম এজ এ ৰিলিজন ৰেকগনাইজ কৰা গৈছে ইন BTR এইটো আপোনালোকে জানিবই চাগে তেওঁ আচলতে ৰূপনাথ ব্ৰহ্মা তেওঁ বাথোইজম ফ'ল' কৰিছিলে নেক্সট তেওঁৰ নামত আমাৰ গুৱাহাটীৰ যিটো ISBT টাৰ্মিনেলটো আছে তেওঁৰ নামত ৰূপনাথ ব্ৰহ্মা ইণ্টাৰষ্টেট বাছ টাৰ্মিনেল হিচাপে নাম ৰখা গৈছে গুৱাহাটী ইউনিভাৰ্চিটিত যিবিলাক মেৰিটৰিয়াছ ষ্টুডেণ্ট আছে তেওঁলোকক ৰূপনাথ ব্ৰহ্মা গ'ল্ড মেডেল এৱাৰ্ড কৰা যায় চ' গ'ল্ড মেডেলো তেওঁৰ নামত তেওঁৰ অনাৰত ৰখা গৈছে এণ্ড হি ইজ ৰিমেম্বাৰ্ড এজ এ ভিজনেৰী হু ব্লেণ্ডেড ট্ৰেডিশ্যন উইথ মডাৰ্নিজম হেল্পিং বড়োজ প্ৰিজাৰ্ভ আইডেণ্টিটি ৱাইল প্ৰগ্ৰেছিং উইথ আছাম চ' অল ইন অল যদি আমি চাবলৈ যাওঁ তেনেহ'লে বড়োৰ মানে আইডেণ্টিটি প্ৰিজাৰ্ভ কৰা আৰু ট্ৰেডিশ্যনটো প্ৰিজাৰ্ভ কৰা সেইটোক লৈ পেলাই তেওঁৰ ভালেখিনিয়ে ৰোল এটা আছিলে নেক্সট আৰু যিজন আমাৰ লাষ্ট পাৰ্চনেলিটি নিউজত আছিলে সেইটো হয় আমাৰ
বিষ্ণু প্ৰসাদ ৰাভা আমি সবে জানো ৰিসেন্টলি তেওঁৰ আমি পুণ্যতিথিটো সেলিব্ৰেট কৰিলো অসমত ৰাভা দিৱসৰ হিচাপত প্ৰতি বছৰে হেতু আমি সেলিব্ৰেট কৰো এন্ড তেওঁক আমি কলা গুৰু হিচাপেও মানে অনাৰ কৰা যায় 20 জুন প্ৰতি বছৰে অসমত বিষ্ণু ৰাভা দিৱস হিচাপে বা ৰাভা দিৱস হিচাপে সেলিব্ৰেট কৰা যায় কিছুমান যদি কালচাৰেল কন্ট্ৰিবিউশন কওঁ তেনেহলে অসমীয়া লিটাৰেচাৰ মিউজিক থিয়েটাৰ পেইন্টিং আৰু সিনেমাৰ তেওঁ এজন প্ৰমিনেন্ট ফিগাৰ আছিলে বিভিন্ন ধৰণৰ ফোক ইনস্পায়াৰ্ড ৰিভলিউশনাৰী সংগছ তেওঁ কম্পোজ কৰিছে ৰাভা সংগীত যাক আমি কওঁ social justice anti imperialism poverty আৰু tribal rights ৰ ওপৰত তেওঁ বহুত কেটা গান আৰু ৰাইটিংস লিখিছে tribal culture অসমীয়া মেইনষ্ট্ৰীম মোৰ লগত ব্লেন্ড কৰিবলৈ তেওঁ বহুতখিনি ইনিশিয়েটিভ লৈছিলে ফ্ৰীডম ষ্ট্ৰাগলৰ যদি মই কথা কওঁ তেনেহলে তেওঁৰ আইডিওলজি মাৰ্কসিষ্ট আছিলে অলপমান এন্ড হি ওয়াজ অলসো এসোসিয়েটেড উইথ দ্য ৰিভলিউশনাৰী কমিউনিষ্ট পাৰ্টি অফ ইণ্ডিয়া political view kotha jodi ma kau he advocated classless society because obviously he was a marxist ideology thoka manu asile so classless society jona khuna kotha teo advocate koribo and etur mane advocate koribole teo actually nijor ancestral land to peasants bilakok donate kori dile an example of marxist commitment caste system aru communalism or teo strong critic asile even teo british colonialism and the class oppression or against bahut kiba kibi steps loisile thik ase so আজি এই ভিডিওটোৰ কাৰণে ইমানে আশা কৰো যে এই ভিডিওটোত আপোনালোকে কিবা এটা শিকিব পাৰিছে যেটোৱে আপোনাৰ APSC পৰীক্ষা বা অসমৰ বিভিন্ন গভৰ্নমেন্ট এক্সামছ বিলাকত আপোনালোকৰ হেল্প কৰিব next week আকৌ লগ পাম same series অসম Chronicles য'ত এই সপ্তাহটোত থকা ইম্পৰ্টেন্ট নিউজ বিলাকক আমি ডিসকাস কৰিম till then যদি এই ভিডিওটো আপোনালোকে ভাবিছে যে আপোনাৰ অলপ হলেও সহায় কৰিছে তেনেহলে লাইক কৰিব শেয়াৰ কৰিব কমেন্ট কৰিব যে আপোনালোকক কোনটো পাৰ্টটো ভাল লাগিছে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব নেপাহৰিব এনেকুৱা ধৰণৰ আৰু কন্টেন্ট বিলাক আমাৰ ইয়াতে আপলোড হৈ থাকে তেতিয়ালৈকে thanks for watching and have a nice day